সকলকে নমস্কার জানাইছো। আমি কিছুদিন আগত আমাৰ বিদ্যালয় শিক্ষা ব্যৱস্থাৰ ব্যৱস্থাপনাৰ কাৰণে শিক্ষা হেতু বুলি এটা এপ্লিকেশ্যন অসম চৰকাৰে মুকলি কৰিছিল আৰু সেই শিক্ষা হেতু নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ লগে লগে তাৰ কাম কাজ আমি আৰম্ভ কৰিব বিচাৰিছোঁ। মূলতঃ আমাৰ শিক্ষানুষ্ঠানসমূহৰ শিক্ষানুষ্ঠানত কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ এইসমূহ তথ্য আমাৰ ইউডাইছত থাকেই, কিন্তু ইউডাইছৰ তথ্য ষ্টেটিক ডাটা, সেইটো এটা বছৰৰ কাৰণে। সি ডাইনামিক বা গতিশীল, প্ৰতিটো সপ্তাহত প্ৰতিটো মাহত তাৰ আপডেশ্যনটো হৈ নাথাকে আৰু বহু সময়ত ইউডাইছৰ তথ্য কিছু সাল সলনিও কৰিব লগা হয় আৰু সাল সলনি যেতিয়া আমাৰ কৰিব লগা হয় আমি এবছৰলৈ অপেক্ষা কৰিব লাগে, অৰ্থাৎ তাৰ পিছৰ বছৰটোতহে তাক শুধৰণি কৰিব পৰা যায় বা তাত সংযোজন বিযোজন কৰিব পৰা যায়। ইউডাইছৰ তথ্য ভাৰত চৰকাৰে মেইনটেইন কৰে, ৰাজ্য চৰকাৰে সেইকাৰণে নিজাববীয়াকৈ আমি এটা এপ্লিকেশ্যনৰ জৰিয়তে আমাৰ বিদ্যালয় শিক্ষা ব্যৱস্থাৰ বিভিন্ন তথ্য সংগ্ৰহ কৰা, তাক এনালাইচিছ কৰাৰ কাৰণে প্ৰয়োজন অনুভৱ কৰি আমি শিক্ষা সেতু এইটো আমি মুকলি কৰিছিলোঁ আৰু আজি 24 এপ্ৰিল তাৰিখৰ পৰা এসপ্তাহ ধৰি আমি আমাৰ বিদ্যালয়সমূহৰ তথ্যসমূহ, যাক আমি স্কুল প্ৰফাইল বুলি কৈছোঁ, বিদ্যালয়ৰ প্ৰফাইল আপলোড কৰাৰ কাৰণে এসপ্তাহ আমি এটা সময় নিৰ্ধাৰণ কৰি লৈছোঁ। ইতিমধ্যে বিদ্যালয়সমূহত প্ৰত্যেকখন বিদ্যালয়ত এটাকৈ টেবলেট অসম চৰকাৰে আমাৰ সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে। যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যা বেছি, সেই বিদ্যালয়সমূহত আমি দুটাকৈ টেবলেটো ক'ৰবাত ক'ৰবাত দিছোঁ। এতিয়া বিদ্যালয়সমূহ পৰিচালনা কৰাৰ কাৰণে প্ৰত্যেক বিদ্যালয়ক বিদ্যালয় গ্ৰান্ট এটা বিদ্যালয়সমূহক কোৱা হৈছে যে এই টেবলেটটো চলাবৰ কাৰণে যি চিম কাৰ্ডৰ প্ৰয়োজন হ'ব আৰু তাৰ ডাটাৰ কাৰণে যি মাহিলী খৰচ হ'ব, এই খৰচখিনি বিদ্যালয় গ্ৰান্টৰ পৰাই আমাৰ বিদ্যালয়সমূহে খৰচ কৰিব। এতিয়া আমি বিদ্যালয়ৰ পৰা যিখিনি তথ্য বিচাৰিছোঁ, মূলতঃ বিদ্যালয়খনৰ কি শ্ৰেণীৰ বিদ্যালয়, আমাৰ অসমত প্ৰায় শ্ৰেণী অনুযায়ী 10 বিধ বিদ্যালয় আছে, কিন্তু তাৰ উপৰিও বিদ্যালয়বিলাকৰ নামকৰণো বিভিন্ন ধৰণে হয়। যেনে আমাৰ প্ৰাথমিক, নিম্ন প্ৰাথমিক পৰ্যায়ত আমি কিছুমান বিদ্যালয়ক জুনিয়ৰ বেচিক স্কুল বুলি কওঁ, কিছুমানক LP স্কুল বুলি কওঁ, কিছুমানক আমি অভ্যাসন বিদ্যালয় বুলি কওঁ। কিন্তু আমাৰ যাতে প্ৰশাসনিক সুবিধা হয় তাৰ কাৰণে বিদ্যালয়সমূহক 4টা প্ৰধান শ্ৰেণীত ভাগ কৰা হৈছে। বিদ্যালয়খনৰ যিটো হায়েষ্ট ক্লাছ তাৰ ওপৰত নিৰ্ভৰ কৰি, অৰ্থাৎ আমি এতিয়াৰ পৰা LP স্কুল বুলি ক'লে হায়েষ্ট ক্লাছটো য'ত 5 সেইখন হ'ব LP স্কুল, য'ত হায়েষ্ট ক্লাছটো 8 সেইখন হ'ল আপাৰ প্ৰাইমেৰী স্কুল, য'ত হায়েষ্ট ক্লাছটো 10 সেইখন হ'ল হাই স্কুল, আৰু য'ত হায়েষ্ট ক্লাছটো 12 সেইখন হ'ল হায়াৰ ছেকেণ্ডেৰী স্কুল। এই 4টা আমাৰ ব্ৰড কেটেগৰি। তো বিদ্যালয়সমূহে তেওঁলোকৰ ইউডাইছ তথ্য দিয়াৰ লগে লগে শিক্ষা হেতুত যিহেতু ইউডাইছৰ তথ্যখিনি লোৱা হৈছে, বহু ফিল্ড অট'ফিল্ড হ'ব। কিন্তু অট'ফিল্ড হ'লেও বিদ্যালয়খনৰ যদি তাত কোনো ডিছক্ৰিপেন্সি আছে, আমি কৈছোঁ যে ইউডাইছৰ তথ্যটো ইউডাইছৰ তথ্য হিচাপে থাকিবই, শিক্ষা হেতুৰ মানে যিখিনি তথ্য এইখিনি আমাৰ নিজা তথ্য হ'ব। গতিকে বিদ্যালয়ৰ নাম, তাত থকা শ্ৰেণীসমূহ, বিদ্যালয়খনৰ কোন লোকেশ্যনত আছে, বিদ্যালয়খনত অন্যান্য মাটি কাৰ, শ্ৰেণীকোঠা কেনেকুৱা, এই তথ্যখিনি আপডেট কৰিব। কিন্তু যিটো ইউডাইছত নথকা যিখিনি তথ্য আমি ওপৰঞ্চিভাৱে বিচাৰিছোঁ ইয়াত, সেইটো হ'ল যে পাৰ্টিকুলাৰ বিদ্যালয়খন যি হেবিটেশ্যন বা লোকেশ্যনত আছে তাত ৰাইজৰ ভাষাটো কি, সেই লোকেলিটিত কোনটো লেংগুৱেজ চলে, এডিশ্যনেলি তাত আৰু সেই লোকেল লেংগুৱেজটোৰ উপৰিও এডিশ্যনেলি আৰু কি কি ভাষা ভাষীৰ লোক সেই অঞ্চলটোত আছে,
ইয়ার মূল কারণটো হল যে আমি এনইপি ইমপ্লিমেন্ট করব গৈছো এনইপি কোয়া হৈছে যে এতিয়া যেটু বুনিয়াদী স্তর তিনি বছর বয়সৰ পৰা আঠ বছর বয়সলৈকে পাঁচটা বছৰৰ যে বুনিয়াদী স্তর হেতু মাতৃভাষা বা হোম ল্যাঙ্গুয়েজত হব লাগে এতিয়া হোম ল্যাঙ্গুয়েজটো কি হে অঞ্চলৰ এটো আমি জনার কারণে আমার তথ্য লাগে আমি স্কুলখনৰ মিডিয়ামটো জানো ইউডাইসত আমার তথ্য আছে যে এখন অসমীয়া মাধ্যমৰ বিদ্যালয় বা এখন বড়ো মাধ্যমৰ বিদ্যালয় এখন বেঙ্গলী মাধ্যমৰ বিদ্যালয় কিন্তু সেই লোকেলিটিটোত কি ভাষা ভাষী লোক আছে সেই তথ্যখিনি আমি ওপৰঞ্চিভাৱে আমি বিচাৰিছোঁ যাতে এই বিদ্যালয়বিলাকৰ এটা মেপিং আমি কৰিব পাৰোঁ কেনেকুৱা লোকেলিটিত সেই বিদ্যালয়খন প্ৰতিষ্ঠিত আৰু ভৱিষ্যতে আমি যেতিয়া শিক্ষক শিক্ষয়িত্ৰীবিলাকক আমি পোষ্টিং দিম আমি এইটো চাম যে তেওঁ বিদ্যালয়খনৰ যিটো অফিচিয়েল লেংগুৱেজ সেই অফিচিয়েল লেংগুৱেজটো জনাৰ উপৰিও তেওঁ যাতে সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ মাতৃভাষা বা হোম লেংগুৱেজটো তেওঁ এই শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে জানে এতেকে ভৱিষ্যতে আমি যেতিয়া শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰফাইল আমি আপলোড কৰিম তেওঁলোকৰ পৰা তথ্য বিচাৰিম তেওঁলোকৰ পৰা যদি টেট শিক্ষকসকলৰ ক্ষেত্ৰত আমি L1 বিচাৰিম L2 বিচাৰিম কিন্তু তাৰ উপৰিও তেখেতৰ অন্য কি ভাষাত তেখেতৰ বুৎপত্তি আছে প্ৰফিচিয়েঞ্চি আছে সেই তথ্যটো আমি বিচাৰিম যাতে আমি স্কুলসমূহৰ যি মেপিং কৰিছোঁ লোকেলিটি লেংগুৱেজ তাৰ লগত শিক্ষকজনৰ ভাষা জ্ঞানকো যাতে আমি সংযুক্ত কৰি দিব পাৰোঁ এই তথ্যখিনি আমি শিক্ষা হেতু এপৰ জৰিয়তে আমি বিচাৰিছোঁ বাকী যি সচৰাচৰ বিচৰা যায় সেইখিনি তথ্যই আছে ইউডাইছত নথকা তথ্য যে লোকেলিটিৰ লেংগুৱেজটো আমি জানিব বিচাৰিছোঁ আৰু এই এটা সপ্তাহ আমাৰ স্কুলৰ প্ৰফাইলখিনি আপডেট হৈ যাব হৈ যোৱাৰ পাছতে আমি টিচিং এণ্ড নন টিচিং ষ্টাফ ক'ত কি পেটাৰ্ণত আছে সেই প্ৰফাইলখিনিও আমি এটা অন্য এটা সপ্তাহত আমি সেইখিনি লৈ ল'ম আৰু লোৱাৰ পাছত আমি এই টেকন'লজি ব্যৱহাৰ কৰি আমি বিভিন্ন এনালাইটিক্সবিলাক ইউজ কৰিব পাৰিম আৰু ইউজ কৰি আমি বিদ্যালয়সমূহত ক'ত কি সমস্যা আছে সমস্যাবিলাক এটা চেণ্ট্ৰেলাইজড ছিষ্টেমৰ পৰা আমি মনিটৰিং কৰি তাৰ ব্যৱস্থাপনাৰ কামখিনি কৰিব পাৰিম মই ইয়াৰ জৰিয়তে সকলোৰে মই সহায় সহযোগিতা আমি কামনা কৰিছোঁ যে ইমান বৃহৎ সংখ্যক শিক্ষানুষ্ঠান বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰী আমি প্ৰযুক্তিৰ সহায় নোলোৱাকৈ আমি মেনুৱেলি ইয়াৰ ব্যৱস্থাপনা কৰাটো আমাৰ কাৰণে সম্ভৱপৰ নহয় গতিকে আমাক প্ৰযুক্তিৰ সহায় লাগে শিক্ষা হেতু এনেধৰণৰ এটা প্ৰযুক্তি যিটো প্ৰযুক্তিৰ সহায়ত আমি বিদ্যালয়সমূহৰ তথ্য আমি আপলোড কৰি তেওঁলোকৰ তথ্যবিলাক আমি পোনপটীয়াকৈ লাভ কৰি আমাৰ যাতে এডমিনিষ্ট্ৰেশ্যন আমাৰ যাতে মেনেজমেণ্ট সুচাৰুৰূপে আমি কৰিব পাৰোঁ তাৰ কাৰণে মই সকলো বিদ্যালয়ৰ সহায় সহযোগিতা বিচাৰিছোঁ অভিভাৱকসকলৰো বা আমাৰ চিভিল ছচাইটিৰো সহায় সহযোগিতা মই বিচাৰিছোঁ এইটো আপোনালোকক জনাবলগীয়া মোৰ প্ৰথম কথা দ্বিতীয় কথাটো অহাকালিলৈ গুণোৎসৱৰ ফলাফল মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিব গুণোৎসৱ ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰিছে যে প্ৰতি বছৰেই গুণোৎসৱ অনুষ্ঠিত হ'ব আমি ইতিমধ্যে কোভিড পৰিস্থিতিৰ পাছত দুটাকৈ গুণোৎসৱ আমি অনুষ্ঠিত কৰিলোঁ আৰু শেষৰ গুণোৎসৱৰ ফলাফল অহাকালি আমি আনুষ্ঠানিকভাৱে 11:00 বজাত CM ব্লকৰ গ্ৰাউণ্ড ফ্ল'ৰত মাননীয় মুখ্যমন্ত্ৰীয়ে সেইটো মুকলি কৰি দিব আৰু ইয়াৰ জৰিয়তে আমি গম পাম যে আমাৰ গুণগতভাৱে আমাৰ যিটো আউটকাম বেছড NEPয়ে কোৱা আউটকাম বেছড এডুকেশ্যন ইয়াত আমি 2022ৰ তুলনাত আমি 23ত কেনেধৰণে ইম্প্ৰুভমেণ্ট কৰিছোঁ বা কৰা নাই এই গোটেই কথাখিনি আমি জনাম মই সকলোকে কাইলৈ 11:00 বজাত উপস্থিত থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ